নমস্কাৰ সকলোকে। আজি মই আপোনালোকক মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযানৰ লগত যিখন বিজনেছ প্লেন ফিল আপ কৰি দিব লাগে তাৰে এখন নন ফাৰ্ম বিজনেছ প্লেন ফিল আপ কৰি দেখুৱাম বুলি ভাবিলোঁ। যোনটো মোৰ বিজনেছ প্লেন হৈছে আগৰবাতি। আৰু এতিয়া আহকচোন চাওঁ মই বিজনেছ প্লেনখন কেনেকৈ ফিল আপ কৰিলোঁ। এতিয়া ইয়াতে লিখা আছে বিজনেছ টাইপ ট্ৰেডিং, মেনুফেকচাৰিং আৰু ছাৰ্ভিচ। আৰু এই ব্ৰেকেটত কি দিছে? ব্ৰেকেটত দিছে টিক দ্য বিজনেছ টাইপ। এতিয়া আপোনালোকক সুধিছে আপোনালোকে যিটো বিজনেছ ষ্টাৰ্ট কৰিব গৈছে, সেইটো যিটো উদ্যোগ আপোনালোকে স্থাপন কৰিব গৈছে সেয়া কোনটো টাইপছত পৰে। যিহেতুকে মোৰ ছাব কেটেগৰী হৈছে আগৰবাতি আৰু আগৰবাতিটো ট্ৰেডিঙৰ টাইপছত পৰে, গতিকে মই ইয়াতে ট্ৰেডিঙৰ টিক মাৰ্ক মাৰিলোঁ। ঠিক আছে। তাৰপিছত সেয়া তলত লিখা আছে নেম অফ দ্য মেম্বাৰ, আৰু ইয়াতে আপোনালোকে নিজৰ নামটো শুদ্ধকৈ আৰু কেপিটেল লেটাৰতে ফিল আপ কৰি দিব। তাৰপিছত ইয়াতে আছে কণ্টেক্ট ডিটেইলছ, আপোনালোকৰ যোনটো ফোন এক্টিভ হৈ আছে এইটোহে ইয়াতে দিব দেই। তাৰপিছত ইয়াতে কৈছে ACG নেম আৰু কোড, আপোনালোকে নিজৰ ACG নাম আৰু কোডটো ইয়াতে দি দিব। তাৰপিছত সোধা হৈছে ভিঅ' আৰু CLF, আপোনালোকে ইয়াতে ভিঅ'ৰ নামটো লিখি CLF অব্লিক দি CLFৰ নামটো ধুনীয়াকৈ লিখি দিব। তাৰপিছত ইয়াতে আহিছে নেক্সট ডিষ্ট্ৰিক্ট DMMU, আপোনালোকে নিজৰ ডিষ্ট্ৰিক্টটো ইয়াতে লিখি দিব। আৰু তাৰপিছত হৈছে ব্লগ, আপোনালোকে নিজৰ ব্লগ য'ত পৰে ইয়াতে ধুনীয়াকৈ ফিল আপ কৰি দিব। তাৰপিছত আপোনালোকক ইয়াতে সুধিছে কাৰেণ্ট এনুৱেল ইনকাম এজ অন ডেট ইন ৰেছ, ব্ৰেকেটত দিছে ইন ৰেছ। আপোনালোকক কোৱা হৈছে আপোনালোকৰ যিটো এনুৱেল ইনকাম হৈছে, বছৰেকৰ ইনকাম হৈছে, সেয়ে আপোনালোকক ইয়াতে লিখিব কৈছে। মোৰ ইয়াতে 50,296 দিছোঁ, আৰু এইটো কিয় দিছোঁ আপোনালোকে তলত ভালদৰে ভিডিঅ'টো চালে গম পাই যাব। তাৰপিছত তাৰ তললৈ আহোঁ, তলত দিছে এণ্টাৰপ্ৰাইজ ষ্টেটাছ এক্সিষ্টিং, আৰু ব্ৰেকেটত কি দিছে ষ্টাব্লিছ বিফ'ৰ 12 মান্থ অৰ নিউ। আপোনালোকক ইয়াতে সুধিছে আপোনাৰ যিটো উদ্যোগ, যিটো এণ্টাৰপ্ৰাইজ আপোনালোকে খুলিম বুলি ভাবিছে বা অলৰেডি আছে, আৰু যদিহে আছে সেয়া 12 মাহ পুৰণি, তাৰমানে এবছৰ হ'ব লাগিব, তেতিয়া আপোনালোকে ইয়াতে এক্সিষ্টিং লিখিব। আৰু যদিহে নতুন হয় তেতিয়া আপোনালোকে ইয়াতে নতুন লিখি দিব। মোৰ যিহেতু পুৰণি নহয় নতুন, গতিকে মই ইয়াতে নিউ লিখি দিছোঁ, আৰু আপোনালোকৰ যি হয় আপোনালোকে ইয়াতে লিখি দিব। তাৰপিছত ইয়াত দিয়া আছে প্লিজ মেনশ্যন বিজনেছ এক্টিভিটি ইফ এক্সিষ্টিং। ইয়াতে আকৌ একেটা কথাই কৈছে, যদি আপোনাৰ এটা উদ্যোগ আছে আৰু আপোনাৰ সেই বিজনেছটো যদি এবছৰ পুৰণি হয় তেতিয়া আপোনালোকে ইয়াতে এক্সিষ্টিং লিখিব কৈছে, আৰু যদি নহয় আপোনালোকে নিলিখিলেও হয়, মই ইয়াতে না বুলি লিখি দিছোঁ। তাৰপিছত ইয়াত আহিছে টাইপ অফ বিজনেছ এক্টিভিটি প্লেন ফৰ, আৰু ব্ৰেকেটত দিছে প্লিজ মেনশ্যন দ্য বিজনেছ এক্টিভিটি। আপোনালোকক সুধিছে আপোনালোকে যিটো বিজনেছ, যিটো কাম কৰিবলৈ গৈ আছে সেইটো নামটো ইয়াত দিব কৈছে। মই যিহেতুকে আগৰবাতি কৰি আছোঁ, গতিকে মই ইয়াতে আগৰবাতি বুলি লিখি দিছোঁ। তাৰপিছত ইয়াতে সুধিছে মাৰ্কেটিঙৰ চেলছ প্লেন, ব্ৰেকেটত দিছে ইন 1 or 2 words। ইয়াতে আপোনাক কৈছে যিটো আপোনালোকৰ মাৰ্কেটিং আৰু চেলছ প্লেন হয়তো কম ৱৰ্ডতে ইয়াত বুজাব কৈছে। তাৰ তলত অপশ্যন কি দিছে হাউ টু ইনফৰ্ম দ্য বিজনেছ এক্টিভিটি টু কাষ্টমাৰ, আৰু দিছে 2 নম্বৰত হুৱেৰ টু চেল দ্য প্ৰডাক্ট। এতিয়া ইয়াতে এটা ডাঙৰ কথা আহি পৰে, আপোনালোকে যেতিয়া এখন বিজনেছ এটা ষ্টাৰ্ট কৰে তেতিয়া কাষ্টমাৰে জনাটো অত্যন্তই প্ৰয়োজন। যদিহে কাষ্টমাৰে নাজানে যে আপুনি কিবা এটা যে বিজনেছ কৰি আছে, তেনেহ'লে আপোনাৰ বস্তুটোৰ যি প্ৰডাক্ট উৎপাদন কৰিছে আপুনি, সেয়া আপুনি চেল কেনেকৈ কৰিব, হয়নে? আৰু আপুনি মানুহক জনাব কেনেকৈ, আৰু মানুহক জনোৱাৰ আজিকালি একমাত্ৰ উপায়ে হ'ল অনলাইন, নহয়নে? বা আপুনি ক'ৰবাত প্ৰম'ট কৰা বা বেনাৰ বনোৱা। মই ইয়াতে সহজ উপায় বুলি ভাবিলোঁ, যিহেতুকে আমি ASRLMৰ লগত জড়িত, গতিকে মই ইয়াত প্ৰম'ট বা ASRLM দিলোঁ, অৰ বেনাৰ বনায়ো মানুহক জনোৱাৰ কথা ভাবিলোঁ, গতিকে মই ইয়াত দিলোঁ। আপোনালোকে যি ভাল দেখে তাকে ইয়াতে লিখি দিব। তাৰপিছত হুৱেৰ টু চেল দ্য প্ৰডাক্ট, আপোনালোকক ইয়াতে সুধিছে আপোনালোকৰ যিটো দ্ৰব্য সামগ্ৰী উৎপাদন কৰিছে সেয়া আপোনালোকে ক'ত বিক্ৰী কৰিব। শুনক, আপোনালোকে এটা কথাই মই ইয়াতে প্ৰথমতে কৈ দিওঁ, যেতিয়া আপোনালোকে ধূপ চাবোন এনেজাতীয় বস্তু বনাবলৈ ষ্টাৰ্ট কৰে, আৰু আপোনাৰ যেতিয়া সামগ্ৰীবিধ নতুন হয়, মানুহে প্ৰথমতে ল'ব নিবিচাৰে যেতিয়ালৈকে আপোনাৰ এটা
ব্ৰেণ্ড বা নাম আহি নপৰে ঠিক আছে আৰু আপুনি প্ৰথমতেই সোমাই এটা ব্ৰেণ্ড বা নাম আপুনি কেতিয়াও লগাই ল'ব নোৱাৰে তাৰ কাৰণে আপোনাক অলপ সময়ৰ প্ৰয়োজন আপোনাৰ বস্তুটো অকণমান সকলোৱে জনাৰ প্ৰয়োজন গতিকে সেই কামটো আপুনি কৰাৰ আগতে আপুনি মানুহক জনাব কেনেকৈ হয়নে হেমি এইটো কাম কৰিছোঁ আমি ড'ৰ টু ড'ৰ গৈ বা লোকেল যিটো মাৰ্কেট এৰিয়া আপোনালোকে তাত প্ৰথমতে দিব লাগিব আৰু সেইখনত যেতিয়া আপোনাৰ বস্তুটো ভাল হ'ব মানুহে বিচাৰিব তেতিয়াহে আপোনাৰ বস্তুটো আগবাঢ়ি যাব গতিকে মই ইয়াতে লিখিছোঁ মাৰ্কেট এৰিয়া অৰ ড'ৰ টু ড'ৰ ঠিক আছে আপোনালোকে যি ভাল দেখে আপোনালোকে যেনেকৈ বিজনেছটো চেল কৰিছে আপোনালোকে ইয়াত লিখি দিলেই হ'ল তাৰপিছত ইয়ালৈ আহোঁ ইয়াত লিখা আছে ফাইনেন্সিয়েল প্লেন আৰু ব্ৰেকেটত দিছে প্ৰজেক্ট বিজনেছ প্লেন ফৰ 3 years আপোনালোকক ইয়াতে 3টা বছৰৰ প্লেন দিব কৈছে কিন্তু আমাৰতো যিহেতুকে নতুন গতিকে মই ইয়াত এবছৰহে দেখুৱাইছোঁ মোৰ আৰু এইফালে 2-3 বছৰ দেখুৱাৰ প্ৰয়োজন অনুভৱ কৰা নাই মই এতিয়া আপোনালোকক ইয়াতে সুধিছে এড দিছে ইনভেষ্টমেণ্ট এমাউণ্ট ইন ৰেছ হয়নে তাৰপিছত এবছৰ 2 বছৰ 3 বছৰ কিন্তু আমাৰ এইটো এবছৰহে কৰিম গতিকে তললৈ আহোঁ আহক own fund আপুনি আপোনাৰ বিজনেছটো ষ্টাৰ্ট কৰিবলৈ আপুনি কিমান টকা নিজৰ লগাইছিলে এইটো স্পষ্টভাৱে সুধিছে গতিকে মই ইয়াত দিছোঁ 55,390 rupees আৰু আপোনালোকে আপোনালোকৰ ফালৰ পৰা কিমান দিছিলে ইয়াত লিখিলে হ'ল আৰু ইয়াতে দিছে গ্ৰাণ্ট MMUA তাৰমানে মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযানৰ দ্বাৰা আপোনালোকক 10,000 দিব বুলি কৈছে আপোনালোকে এইটো ইয়াতে আপোনালোকৰ প্লাছ হৈ যাব ইনভেষ্টমেণ্টত ঠিক আছে তাৰপাছত সুধিছে ইয়াতে আদাৰ্ছ বেংক লোন যদি সেইটোৰ টকাৰে আপোনাৰ এটা বিজনেছ ষ্টাৰ্ট নহয় বুলি ভাবে আপোনালোকে আৰু বেংকৰ পৰা লোন ল'বও পাৰে বা নল'লেও হৈ যায় যিহেতুকে আমাৰ ক্ষেত্ৰত আমাৰ বেংকৰ পৰা লোন লোৱা হৈছিলে 20,000 গতিকে মই ইয়াত 20,000 এমাউণ্টটো দি দিলোঁ আপোনালোকে আপোনালোকৰ যিমান হয় দিব যদিহে নাই লোৱা এডোখৰ ব্লেংক ৰাখি দিলেও হ'ব এতিয়া আহিছোঁ ইয়াতে দিছে আদাৰ্ছ প্লেনছ প্লিজ স্পেচিফাই আৰু যদি আপুনি লৈছিলে লিখিব কৈছে যিহেতুকে মই লোৱা নাই গতিকে মই ইয়াতে ব্লেংক ৰাখি দিছোঁ তাৰপিছত আহিছোঁ টোটেল অফ এ ইন ৰেছ তাৰমানে আপোনাৰ সেই এটোত ইনভেষ্টমেণ্টত কিমান টোটেল কৰিলে আপুনি এইটো ইয়াতে দিব কৈছে আমি গোটেইখিনি কৰি কিমান পালোঁ 85,390 rupees পালোঁ গতিকে মই সেয়া ইয়াতে দি দিছোঁ আপোনালোকৰ যিমান হয় সেয়া এটা দি দিব তাৰপিছত ইয়াতে কৈছে বি লৈ আহিছোঁ বিত দিয়া আছে এক্সপেঞ্চেছ ইন ৰেছ আপোনালোকে যিমান এক্সপেঞ্চ যিমান খৰচ কৰিলে যিমান ব্যয় কৰিলে সেয়া সেই তলত আৰু ক'ত ব্যয় কৰিলে সুধিছে ইয়াতে ধুনীয়াকৈ ফিল আপ কৰি দিব কৈছে প্ৰথমতে হৈছে ফিক্স কেপিটেল ফাৰ্নিচাৰ ফিক্সাৰ্ছ লেণ্ড মেচিনাৰী বিল্ডিং এক্সেট্ৰা আপোনালোকে এইবিলাকত চাওক আপোনালোকে যিকোনো এটা বিজনেছ কৰিবলৈ হ'লে আপোনালোকক প্ৰথমতে জেগা লাগিব নহয়নে আপোনালোকক কিছু বস্তুৰ প্ৰয়োজন হ'ব সেইবিলাক কিমান খৰচ কৰিলে আপোনালোকে ইয়াতে লিখিব কৈছে মোৰ ক্ষেত্ৰত মই জুপুৰি ঘৰ এটা বনাব যাওঁতে বাঁহ বেতৰ বনাব যাওঁতে 20,000 ওপৰতে খৰচ হৈছিলে যদিও খুচৰা মুচৰা নধৰাকৈ মই 20,000 টকা ইয়াতে লিখি দিছোঁ ঠিক আছে আপোনালোকৰ যিমান হয় আপোনালোকে ইয়াতে লিখি ল'ব আৰু ইয়াতে ৱৰ্কিং কেপিটেল দিছে ৰ' মেটেৰিয়েলছ ইনভেণ্টৰী ৰেণ্ট ইলেক্ট্ৰিচিটি লেবাৰ এক্সেট্ৰা চাওক আমি যেতিয়া ৰ' মেটেৰিয়েল কিনিব গৈছিলোঁ বহুতেই বস্তুবোৰ দাম হয়নে আৰু কম বেছ হৈ থাকে তথাপিও মই সেই গোটেইখিনি মিলাই 65,390 rupees মোৰ ইনভেষ্ট হৈছিলে গতিকে এক্সপেঞ্চ কৰিলোঁ গতিকে মই ইয়াতে লিখি দিলোঁ আপোনালোকৰ যিমান হয় সেয়া লিখি দিব ঠিক আছে আৰু ইয়াতে কৈছে আদাৰ এক্সপেঞ্চেছ আপোনাৰ আৰু বেছি কিবা আছিলে নেকি মোৰ যিহেতু নাছিলে গতিকে মই নাই লিখা আপোনাৰ যদি আছে আপুনি ইয়াতে এড কৰি দিব তাৰপিছত আহিছোঁ ইয়াতে কৈছে টোটেল অফ বি ইন ৰেছ তাৰমানে আপোনালোকৰ ইয়াত গোটেই এক্সপেঞ্চ কিমান কৰিলে কিমান খৰচ কৰিলে ইয়াতে টোটেল কৰি লিখিব কৈছে গতিকে মই ইয়াতে এইটো লিখি দিলোঁ এইটো লাইনত ঠিক আছে আপোনালোকৰ যিমান হয় সিমান হ'ব মোৰ হ'ল 85,390 গতিকে মই ইয়াতে এখন লিখি দিলোঁ তাৰপিছত চি লৈ আহিছোঁ চিত লিখিছে গ্ৰ'থ প্ৰজেক্ট ইনকাম ইন ৰেছ ঠিক আছে ইয়াত কি দিছে ৰেভিনিউ থ্ৰত ট্ৰেডিং বিজনেছ চাওক আমাৰ যিটো ধূপ হয় ধূপ যিটো আগৰবাতি বনোৱা বিজনেছ সেইটো আমাৰ ট্ৰেডিঙত পৰে গতিকে মই ইয়াতে লিখি দিলোঁ 1,24,886 আৰু সেইটো মই পালোঁ মোৰ বছৰেকৰ ইনকাম হিচাপে ঠিক আছে গতিকে
আপোনালোকৰ যিমান ইনকাম হয় বা ইয়াতকৈ বেছিও হ'ব পাৰে কমো হ'ব পাৰে আপুনি যিমান ইনভেষ্ট কৰিব সেইটোৰ হেৰিও ইমানেই ইনকমৰ হেৰিও ইমানে বাঢ়িব বা কমি গৈ গতিকে মোৰ ক্ষেত্ৰত ইমান হৈছিলে গতিকে মই ইয়াত ইমান দিছোঁ আপোনালোকৰ যিমান হয় আপোনালোকে ইয়াতে ইমানখিনি দি দিব তাৰপিছত এইবোৰ মেনুফেকচাৰিং প্ৰয়োজন নাই ছাৰ্ভিচৰ ইয়াত প্ৰয়োজন নাই তাৰপিছত আদাৰ ইনকাম মই দিলোঁ 10,800 এতিয়া আপোনালোকে ভাবিছে মই 10,800 কেনেকৈ পালোঁ চাওক আমি যেতিয়া ধূপবোৰ বিক্ৰী কৰোঁ আমি বাণ্ডেল হিচাপে বিক্ৰী কৰোঁ আৰু এটা এটা বাণ্ডেল আমি যেতিয়া দোকানত দিওঁ 80 ৰুপিছতকৈ ওপৰত তেখেতসকলে আমাক কেতিয়াও নিদিয়ে কাৰণ তেওঁলোকেও অলপ প্ৰফিট বিচাৰে নহয়নে কিন্তু আমি যেতিয়া ড'ৰ টু ড'ৰ বিকোঁ তেতিয়া আমি কেতিয়াবা 120টো দিওঁ 100 ৰুপিছতো দিওঁ বা 110 ৰুপিছতো দিওঁ তাৰ কোনো ফিক্স প্ৰাইচ নাই আৰু যেতিয়া মই ঘৰত কেতিয়াবা কাষৰ মানুহবিলাকে জানে যে মই ধূপ বনাই আছোঁ গতিকে ওচৰ পাজৰ মানুহবোৰ কেতিয়াবা মোক ডেইলি বেচিছত 20 টকা 30 টকা মানে এনেকৈ 10 টকীয়া পেকেট বা 20 টকীয়া তেনেকৈ লৈ যায় তেনেকৈ খুচুৰা মুচুৰা মই হিচাপ কৰি পালোঁ 10,800 হয়নে আপোনালোকৰ যিমান হয় আপোনালোকে ইয়াতে লিখি দিব তাৰপিছত ইয়াত দিছে টোটেল অফ চি টাৰ্ণ অভাৰ ইন ড্ৰেছ সেই গোটেইখিনি টোটেল আপোনাৰ যিখিনি ইনকাম সেয়ে আপোনালোকক দিব কৈছে ইয়াতে গতিকে মই সেই গোটেইখিনি মোৰ খুচুৰা মুচুৰা মিলাই বা সেইবোৰ পাই মেলি যিমান হ'ল 1,35,686 এইখিনি মই ইয়াতে দি দিলোঁ ঠিক আছে আপোনালোকৰ যিমান হয় সঠিক হিচাপ কৰি আপোনালোকে ইয়াতে দি দিব তাৰপিছত দিছে নেট প্ৰফিট ইনকাম মাইনাছ এক্সপেঞ্চেছ এইটো আপোনালোকে ভালদৰে মন কৰিব দেই ইনকাম মাইনাছ এক্সপেঞ্চেছ তাৰমানে আমাৰ ইনকাম হৈছিলে কিমান 1,35,686 তাৰপিছত আপুনি এক্সপেঞ্চ কিমান কৰিছিলে 85,390 ৰুপিজ নহয়নে সেইটো আপোনাৰ ইনকামটোৰ লগত আপোনাৰ এক্সপেঞ্চটো ইয়াতে আপোনাক মাইনাছ কৰিব কৈছে আৰু এইটো মাইনাছ কৰি মই পালোঁ কিমান 50,296 ঠিক আছে আৰু সেইটো আপোনালোকে সেই দিলে হওক আপোনালোকক হয়তো বহুতো ইউটিউবাৰে আপোনালোকক এখন বনাই দিব কিন্তু ইমান সুন্দৰকৈ আপোনালোকক হয়তো কোনেও বুজাই নিদিব আৰু বুজি নাপালে আপুনি কামখিনি কৰিবলৈ অলপমান অসুবিধা পায় নহয়নে এতিয়া ইয়ালৈ আহোঁ চাওক টোটেল এনুৱেল ইনকাম অফ দ্য মেম্বাৰ ইন ৰেছ ব্ৰেকেটত দিছে আৰু ব্ৰেকেটত দিছে কাৰেণ্ট ইনকাম প্লাছ নেট প্ৰফিট আপোনালোকে ইয়াতে এটা কথা মন কৰিব ইট এটা কথা ভালদৰে মন কৰিব ইয়াত লিখা আছে টোটেল এনুৱেল ইনকাম অফ দ্য মেম্বাৰ্ছ ইন ৰেছ আৰু দিছে কাৰেণ্ট ইনকাম প্লাছ নেট প্ৰফিট চাওক আপোনালোকৰ যদিহে বিজনেছটো এক্সিষ্টিং বা পুৰণা আছিলে তেতিয়াহে ইয়াতে নেট প্ৰফিটৰ প্ৰয়োজন কিন্তু আমাৰ যিহেতুকে নতুন গতিকে আমাৰ ইয়াতে নেট প্ৰফিট প্ৰয়োজন নাই আমাৰ ইয়াত জাষ্ট কাৰেণ্ট ইনকামটো দিলেই হ'ল গতিকে মোৰ ইয়াত কাৰেণ্ট ইনকাম দিলোঁ 50,296 আপোনালোকৰ যদি বিজনেছটো পুৰণা বা নেট প্ৰফিট আছে তেতিয়া ইয়াতে প্লাছ কৰি যিমান এমাউণ্ট হয় ইয়াতে লিখি দিব তাৰপিছত ইয়ালৈ আহিলোঁ ইয়াতে ছাবমিটেড বাই যোনজনী সদস্যা সেই ফৰ্মখন ফিল আপ কৰিব তেখেতৰ ইয়াতে চহী মাৰিব আৰু নেম অফ দ্য মেম্বাৰ ইয়াতে ফুল নেম লিখিব আৰু ইয়াতে ফোন নম্বৰ দিব আৰু যদি কিবা ৰিমাৰ্কছ থাকে লিখিব যদিহে নাথাকে ইয়াত নিলিখিলেও হ'ব তাৰপিছত সেইবিলাক আপোনালোকে নচাব কিয়নো সেয়া আপোনালোকৰ সেই গোটেই বিজনেছ প্লেনখন যোনে চেক কৰিব তেখেতৰহে ইয়াতে কাম আপোনাৰ ইয়াতে কাম নাই তেনেহ'লে আজিলৈ ইমানেই ধন্যবাদ